কৃত্রিম বানত কক বকাইছে ডিব্রুগড় বাসিয়ে। ডিব্রুগড় চহৰৰ 40% এলেকা এতিয়াও কৃত্রিম বানৰ কবলত। চহৰখনৰ বহু অঞ্চলত এতিয়াও নাই বিদ্যুৎ সংযোগ। খোৱাপানীৰ সমস্যাত ভুগিছে ডিব্রুগড় চহৰবাসী। শুক্রবারে ডিব্রুগড় চহৰৰ কৃত্রিম বান পৰিস্থিতিৰ বুজ ললে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়। ডিব্রুগড়ত উপস্থিত হৈ জনতাৰ দুখ দুর্দশাৰ বুজ লয় মুখ্যমন্ত্রীয়ে। এতিয়া এই পানীটো ব্লক কিয় হয়েছে? কারণ ডিব্রুগড় চহৰখনৰ নলা নৰ্দমা জাবৰ জোথৰৰে ভৰি পৰাৰ বাবেই সৃষ্টি হৈছে কৃত্রিম বানৰ। চহৰখনৰ এনে পৰিস্থিতি পৰ্যবেক্ষণ কৰাৰ অন্তত প্ৰশাসনৰ বৰমূৰীয়াসকলক শীঘ্ৰে নলা নৰ্দমাসমূহ চাফ চিকুণ কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। আমাৰ নলাটো শেষত গৈ সৰু হৈ গৈছে, তাত বহুত জাবৰ সোমাইছে, গোটেই জাবৰ আছে। আৰু নলাটোৰ দুইফালে এসময়ত এইটো 10 ফুট ডাঙৰ নলা আছিল, এতিয়া নলাটো সৰু হৈ গ'ল, দুইফালে বিল্ডিং বনি গ'ল। এতিয়া ইয়াত সমস্যাটো এইটোৱে যে আমি ৰাজনীতি কৰা মানুহ হিচাপে যে একেবাৰে ঘৰ তৰ ভাঙি ড্ৰেইন চাফা কৰি দিয়ক তেনেকুৱা এটা সিদ্ধান্ত ল'ব সাহসো নাথাকে। কাৰণ মানুহে তেতিয়া আকৌ বিল্ডিঙত থকা মানুহখিনি আহি কান্দি পেলাই আমাকে ক'ব যে আমি থাকিব ক'ত, ঘৰ পাওঁ। সেইকাৰণে মই ভাবোঁ যে আৰু এদিন দুদিনৰ এটা কষ্ট থাকিব, কিন্তু ড্ৰেইনটো চাফা কৰাৰ কাৰণে যি ইকুইপমেণ্ট আনি কৰিব পাৰি মই চেষ্টা কৰিম। ডিব্ৰুগড়ৰ পিছত দুলিয়াজান বিধানসভা সমষ্টিৰ অন্তৰ্গত টেঙাখাটৰ ঘুমতাল গাঁৱত বুঢ়ীদিহিং নৈৰ বাঢ়নী পানীয়ে ছিঙি পেলোৱা অংশটো পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীয়ে। ভগ্ন মথাউৰিটো ক্ষিপ্ৰতাৰে মেৰামতিৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বানে বিধ্বস্ত কৰা অঞ্চলটোৰ ৰাইজক উপযুক্ত ক্ষতিপূৰণ দিয়াৰো নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। বানাক্ৰান্তৰ বাবে বিশুদ্ধ খোৱাপানীৰ ব্যৱস্থা কৰিবলৈও জিলা আয়ুক্ত বিক্ৰম কৈৰীক নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে। মই ভঙা মথাউৰি অংশটো চালোঁ, জলসম্পদ বিভাগক মই নিৰ্দেশ দিছোঁ যাতে অহাকালিৰ পৰাই ভঙা মথাউৰিটো মেৰামতি কৰা জিঅ' বেগেদি মেৰামতি কৰা আৰম্ভ কৰে, যাতে মানুহৰ মাজত যোগসূত্ৰটো হয়, ৰিলিফ মেটেৰিয়েল আমি লৈ যাব পাৰোঁ। পানী কমি যোৱাৰ পিছত এবাৰ ভাল কৰি ডিপাৰ্টমেণ্ট আহি কেনেকৈ গোটেই বুঢ়ীদিহিং নদীৰ মথাউৰিটো আমি সুন্দৰ কৰিব পাৰোঁ তাৰ বাবে আমি প্ৰচেষ্টা ল'ম। শুক্ৰবাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডিব্ৰুগড় জিলাৰ মৰাণৰ বান বিধ্বস্ত খোৱাং অঞ্চল পৰিভ্ৰমণ কৰে। খোৱাঙৰ আশ্ৰয় শিবিৰত উপস্থিত হৈ বানাক্ৰান্তৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীয়ে। এই সময়তেই এগৰাকী অসুস্থ লোকক প্ৰত্যক্ষ কৰি চিকিৎসালয়লৈ প্ৰেৰণৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে। আশ্ৰয় শিবিৰত থকা কণ কণ শিশুসকলৰ সৈতেও মুখ্যমন্ত্ৰীৰ বাৰ্তালাপ। এই ছাত্ৰ ছাত্ৰীসকলক কিতাপ পত্ৰ যোগান ধৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ। খোৱাঙত স্থানীয় ৰাইজৰে মত বিনিময় কৰাৰ অন্তত মুখ্যমন্ত্ৰীৰ ঘোষণা। পানী কমিলে আমি ৰিংবান্ধখিনি বনাই দিয়া, ৰাস্তা ঘাটখিনি পুনৰাই বনাই দিয়া, আৰু যিখিনি মানুহৰ ঘৰ আদি ভাঙি গৈছে তেওঁলোকক সহায় কৰা, এই গোটেইবিলাক কাম আমি কৰিম। আৰু এতিয়া ৰিলিফ কেম্পত মানুহখিনিয়ে কৈছে বিশেষ অসুবিধা হোৱা নাই বুলি, তথাপিতো তেওঁলোকে এযোৰ এযোৰ কাপোৰ কানি লৈয়ে আহিছে, গতিকে মই ডিচিক কৈছোঁ যাতে তেওঁলোকক এযোৰ এযোৰ বা দুযোৰ দুযোৰ কাপোৰ কানিও দি দিয়ে। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইমছ।